নমস্কাৰ বন্ধুসকল, মই ৰিম্পী আপোনালোক সকলোকে স্বাগতম জনাইছোঁ মোৰ চেনেল ৰিম্পী চেণ্ডৱৰ্কলৈ। আজিৰ ভিডিঅ'টোত মই আপোনালোকৰ বাবে 36 সাইজ প্ৰিন্সেছ কাট ব্লাউজ এটা কেনেকৈ কাটিং কৰা হয় ষ্টেপ বাই ষ্টেপ তাৰ ওপৰত ভিডিঅ'টো আগবঢ়াই দি আছোঁ। আশা কৰোঁ আপোনালোকৰ ভিডিঅ'টো চাই ভাল লাগিব। তাৰ বাবে প্ৰথমে মই আস্তাৰ কাপোৰটো লৈ লৈছোঁ। এই আস্তাৰ কাপোৰটো দুভাঁজ কৰাই আছে। ইয়াৰ ওপৰত মই আগতে ভাঁজ কৰি লৈছোঁ এনেকুৱাকৈ, আৰু এইটো 4 ভাঁজ কৰি লৈছোঁ। এতিয়া আমি ধুনীয়াকৈ এইখিনি ভাঁজটো কৰি ল'ম আৰু কৰি লৈ পেলাই আমি আৰু ফুল লেন্থটো লৈ ল'ম। মোক লাগে 14 ইঞ্চৰ, সেইবাবে মই এইটো 15 লৈছোঁ। 1 ইঞ্চ অভাৰ লৈছোঁ, যিহেতু প্ৰিন্সেছ কাট হয় তাৰ বাবে মই 1 ইঞ্চ অভাৰ লৈছোঁ। এনেকুৱাকৈ এতিয়া আমাৰ যিমানখিনি কাপোৰ লাগে সিমানখিনি কাপোৰ মই 4 ভাঁজ কৰি কাটি উলিয়াই লৈছোঁ। এয়া দেখিছে আপোনালোকে। তাৰপাছত মই শ্ব'ল্ডাৰটো লৈছোঁ 5 ইঞ্চ, আৰ্মহোলটো লৈছোঁ মই 6.2 ইঞ্চ, আৰু এনেকুৱাকৈ ধুনীয়াকৈ এটা ঘৰ বনাই লৈছোঁ। এয়া দেখিছে। আৰু এতিয়া আমাৰ যিটো বুকুৰ জোখ হয় সেই জোখৰ বাবে আমি 9 ইঞ্চ লৈছোঁ। যিহেতু এইটো আমাৰ 36 সাইজৰ হয় তাৰ বাবে 9 ইঞ্চ আৰু প্লাছ 2 ইঞ্চ লৈছোঁ। তলৰ এইখিনি অংশত এতিয়া মই লৈ লৈছোঁ 7 ইঞ্চ প্লাছ 1.5 ইঞ্চ প্লাছ 2 ইঞ্চ। এইটো আমাৰ ফাইনেল জোখটো হয় 28 ইঞ্চ এই তলৰ অংশটোত, আৰু তাৰ বাবে মই ইয়াত 7 ইঞ্চ লৈছোঁ আৰু প্লাছ 1.5 আৰু প্লাছ 2 ইঞ্চ মাৰ্জিঙৰ বাবে লৈ লৈছোঁ। এতিয়া ওপৰৰ অংশত মই ইয়াত 2 ইঞ্চত এটা চিন দি লৈছোঁ, 2.5 ইঞ্চত নেকলাইনৰ বাবে, আৰু এইখিনি বাহুটো মই 1/2 ইঞ্চ ডাউন কৰি দিছোঁ। আৰু এনেকুৱাকৈ মই এতিয়া ফ্ৰণ্ট পাৰ্টৰ নেকলাইনৰ বাবে মই 6.5 ইঞ্চত এটা চিন দি লৈ ধুনীয়াকৈ এনেকুৱাকৈ ঘৰ এটা বনাই লৈছোঁ। এয়া দেখিছে আপোনালোকে। আৰু এনেকুৱাকৈ বেকাকৈ জুখি পেলাই মই এইখিনি অংশত 8 ইঞ্চত এটা চিন দি লৈছোঁ। এয়া দেখিছে আপোনালোকে। মই আকৌবাৰ জুখি দেখুৱাইছোঁ। 8 ইঞ্চত মই এটা চিন দি লৈছোঁ আৰু ছাইডত এনেকুৱাকৈ 1/2 ইঞ্চ বঢ়াই দিছোঁ। এতিয়া মই এই তিনিটা পইণ্ট ধুনীয়াকৈ মিলাই পেলাই ইয়াত এটা শ্বেপ দি দিম। আপোনালোকে যদি ইয়াত বেলেগ কিবা ডিজাইন দিব বিচাৰে তেনেহ'লে আপোনালোকে আপোনালোকৰ ডিজাইন অনুযায়ী দিব পাৰে। এইখিনি হোৱাৰ পাছত আমাৰ আৰ্মহোলৰ ৰাউণ্ড শ্বেপৰ বাবে মই ইয়াত যিখিনি আমি 4কোণীয়া এটা চিন দি থৈছিলোঁ তাৰ ওপৰত মই ৰাউণ্ড শ্বেপত এনেকুৱাকৈ আৰ্মহোলৰ শ্বেপটো দি দিছোঁ 1 ইঞ্চ আৰু 1.5 ইঞ্চত। এতিয়া আমি ছাইডৰ যিখিনি অংশ আছে সেইখিনিত আমি আঁচ এটা পাৰি পেলাই ধুনীয়াকৈ মিলাই লৈছোঁ। আৰু এনেকুৱাকৈ আপোনালোকেও ধুনীয়াকৈ জোখ মাখবোৰ লৈ ল'ব। প্ৰিন্সেছ কাট ব্লাউজ এটা কাটিং কৰিবলৈ বহুত ইজি হয় আৰু চিলাই কৰিবলৈও ইজি হয়। আপোনালোকে এবাৰ ট্ৰাই কৰিলেই পাৰিব। ওপৰৰ পৰা এনেকুৱাকৈ মই 10.5 ইঞ্চত এটা চিন দি লৈছোঁ আৰু ছাইডৰ পৰা 3 ইঞ্চত লৈ লৈছোঁ। তলৰ ফালৰ পৰা মই এনেকুৱাকৈ এতিয়া যিটো জোখ লৈছিলোঁ সেই জোখ অনুযায়ী আঁচ এটা পাৰি লৈ 1.5 ইঞ্চৰ এটা গেপ দিছোঁ। এয়া দেখিছে। আমি কাপোৰটো যেতিয়া প্ৰথম জোখ লৈছিলোঁ তেতিয়া আমি ছাইডত 1.5 ইঞ্চ আৰু 2 ইঞ্চ অভাৰকৈ ৰাখিছিলোঁ। এইটো বাবেই 1.5 ইঞ্চটো আমি ইয়াত গেপ দি পেলাই এটা মাৰ্জিং দি ল'ম, যাতে আমাৰ কাপোৰৰ শ্বেপটো ধুনীয়াকৈ আহে তাৰ বাবে। এতিয়া যিটো জোখ লৈছোঁ সেই জোখ অনুযায়ী ধুনীয়াকৈ কাপোৰটো কাটিং কৰি উলিয়াই ল'ম, আৰু আপোনালোকেও এনেকুৱাকৈ ধুনীয়াকৈ কাটিং কৰি উলিয়াই ল'ব। প্ৰথমে আমি বেক পাৰ্টটো ইয়াৰ পৰা কাটিং কৰি উলিয়াই ল'ম। তাৰপাছত আমি ফ্ৰণ্ট পাৰ্টৰ যিটো জোখ মাখ লৈ ৰাখিছোঁ সেই অনুযায়ী কাপোৰটো কাটিং কৰিম। মই কেনেকুৱাকৈ কাটিং কৰোঁ আৰু ষ্টিচিং কৰোঁ সেইটো ভিডিঅ' আপোনালোকে সম্পূৰ্ণকৈ চাই ল'ব। আৰু আজিৰ এই ভিডিঅ'টোত মই অকল কাটিঙৰ ভিডিঅ' দি আছোঁ। ষ্টিচিঙৰ ভিডিঅ'টো মই নেক্সট ভিডিঅ'ত দিম, কাৰণ ভিডিঅ'টো বহুত দীঘলীয়া হৈ যায় তাৰ বাবে দিব নোৱাৰিম। তাৰ বাবে মই প্ৰথমে কাটিঙৰ ভিডিঅ'টো আপোনালোকৰ আগত আগবঢ়াই দি আছোঁ, আৰু ষ্টিচিঙৰ ভিডিঅ'টো মই নেক্সট ভিডিঅ'ত দি দিম। এতিয়া মই নেকলাইনটোৱে ধুনীয়াকৈ কাটিং কৰি উলিয়াই লৈ আছোঁ। এইখিনি কাটিং কৰি হোৱাৰ পাছত আমাৰ যিটো প্ৰিন্সেছ শ্বেপ হয় সেই শ্বেপ অনুযায়ী কাটিং কৰি ল'ম। আপোনালোকে যদিহে ফাৰ্ষ্ট টাইমৰ বাবে মোৰ চেনেলটো চাই আছে তেনেহ'লে প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব। তেতিয়া আপোনালোকে মোৰ নতুন নতুন ভিডিঅ'বোৰৰ ন'টিফিকেশ্যনবোৰ পাই যাব। মোৰ এই চেনেলটোত মই কাটিং এণ্ড ষ্টিচিঙৰ লগত জড়িত বিভিন্ন ধৰণৰ হেণ্ডৱৰ্কৰ ভিডিঅ' দি থাকোঁ। আপোনালোকে সেইবোৰ ভিডিঅ' চাবলৈ নাপাহৰিব, আৰু ফাৰ্ষ্ট টাইম চাই আছে যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থৈ যাব। এয়া মই প্ৰিন্সেছ কাটৰ শ্বেপৰ এইখিনি কাটিং কৰি ধুনীয়াকৈ উলিয়াই ল'লোঁ। এতিয়া আমাৰ যিটো হাতৰ 1/2 ইঞ্চ আছিলে সেই 1/2 ইঞ্চটো মই অভাৰকৈ কাটিং কৰি দি আছোঁ। ফ্ৰণ্ট পাৰ্টৰ আৰ্মহোলৰ শ্বেপটো আমাৰ 1/2 ইঞ্চ অভাৰকৈ কাটিং কৰা থাকে, তাৰ বাবে মই এইখিনি কাটিং কৰি উলিয়াই লৈছোঁ। এতিয়া আমাৰ ফ্ৰণ্ট পাৰ্টটো কাটিং কৰা হৈ গ'ল। এয়া দেখিছে আপোনালোকে। এতিয়া আমি বেক পাৰ্টৰ কাপোৰটো ধুনীয়াকৈ কাটিং কৰি ল'ম। তাৰ বাবে বেক পাৰ্টটো লৈ লৈছোঁ এনেকুৱাকৈ ধুনীয়াকৈ, আৰু ইয়াৰ পৰা মই এটা তলৰ ফালৰ পৰা 1/2 ইঞ্চ কাটি উলিয়াই ল'ম।
আৰু এইখিনিত মই যেটো ফ্ৰন্ট পাৰ্টত মই 1.5 ইঞ্চ অভাৰ কৰি লৈছিলোঁ সেই অভাৰটো মই ইয়াৰ পৰা কাটিং কৰি উলিয়াই দিম আমাক বেক পাৰ্টত সেই অভাৰ ইঞ্চটো নালাগে আমাৰ ফ্ৰন্ট পাৰ্টতহে যেটো আমি শেপ দিছো তাৰ বাবে আমাক হাফ ইঞ্চ 1.5 ইঞ্চ অভাৰ লাগে তাৰ বাবে আমি হিখিনি লৈছিলোঁ কিন্তু আমাৰ বেক পাৰ্টৰ বাবে এটো নালাগে তাৰ বাবে আমি সাইডৰ পৰা 1.5 ইঞ্চ আৰু তলৰ ফালৰ পৰা হাফ ইঞ্চ কাটিং কৰি উলিয়াই লৈ আছো ইয়া দেখিছে আপোনালোকে এখিনি হোৱাৰ পাছত এটা ওপৰৰ যেটো নেকলাইন হয় নেকলাইনত মই 2.5 ইঞ্চৰ এটা চিন দি লৈছো আৰু এনেকুৱাকে মই 10 ইঞ্চৰ এটা 10 ইঞ্চ লৈকে এটা আঁচ পাৰি লম ধুনিয়াকৈ এয়া দেখিছে আপোনালোকে এখিনি আঁচ পাৰি লৈ পেলাই এতিয়া ধুনিয়াকৈ এটা ৰাউন্ড শেপ দি লম এয়া এখিনি ধুনিয়াকৈ মই ৰাউন্ড শেপ দি পেলাই এখিনি কাটিং কৰি উলিয়াই লৈ আছো এনেকুৱাকে আপোনালোকে ধুনিয়াকৈ কাটিং কৰি উলিয়াই লব এতিয়া আমি যেটো আস্তাৰ কাপোৰ কাটিং কৰি ললো সেই আস্তাৰ কাপোৰটো আমি মেইন পাৰ্টত কাটিং কৰি লম এয়া দেখিছে মই মেইন পাৰ্টৰ কাপোৰটো ধুনিয়াকৈ বহুৱাই লৈছো আৰু তাৰ ওপৰত মই এটা যেটো আস্তাৰ কাপোৰ কাটিং কৰিছিলো সেই কাপোৰটো বহুৱাই পেলাই ধুনিয়াকৈ আঁচ দি পেলাই ধুনিয়াকৈ এটা আমি হেতু জোখ অনুযায়ী ধুনিয়াকৈ কাটিং কৰি লম আৰু আপোনালোকে এনেকুৱাকৈ ধুনিয়াকৈ কাটিং কৰি লব খুব ইজিকৈ আৰু কম সময়ৰ ভিতৰতে আপোনালোকে নিজে এবাৰ ট্ৰাই কৰি চাব নিজে পাৰিব এটা ধুনিয়া প্ৰিন্সেছ কাট ব্লাউজ কাটিং এণ্ড ষ্টিচিং কৰি লব পাৰিব আজিৰ ভিডিওটো মই অকল কাটিংৰ ভিডিও দি আছো আৰু এটো এটা ডিজাইনাৰ ব্লাউজ হ'ব মই ব্লাউজটো কেনেকুৱাকৈ ডিজাইন কৰো হেতু আপোনালোকৰ লগত শেয়াৰ কৰি দিম আপোনালোকে হেতু চাবলৈ নাপাহৰিব আৰু কেনেকুৱাকৈ মই বাকি ডিজাইনখিনি কৰো হেখিনি ভিডিও চাবৰ বাবে মোৰ নেক্সট ভিডিওটো চাব আপোনালোকে সেই ভিডিওটোত মই কেনেকুৱাকৈ ডিজাইন কৰিছো কি কৰিছো এখিনি গুটেই দেখুৱাই দিম কাৰণ এই ভিডিওটো বহুত দীঘলীয়া হৈ যায় তাৰ বাবে মই অকল কাটিংৰ ভিডিওটো ইয়াত দিছো আৰু নেক্সট ভিডিওত মই ষ্টিচিং আৰু কেনেকুৱাকৈ মই ডিজাইন কৰো হেখিনি আপোনালোকৰ আগত আগবঢ়াই দিম